নাই কোনো সমূহীয়া নামাজ, নাই সেই উৎসব মুখৰ পৰিৱেশ, নাই কোনো জাক জমকতাও। কিন্তু মনত যেন আগৰ দৰে একেই উৎসাহ, একেই পবিত্ৰতা, কাৰণ আজি পবিত্ৰ ঈদ উজ জোহা। সমগ্ৰ বিশ্ব, দেশ তথা ৰাজ্যত আজি ইছলাম ধৰ্মাৱলম্বী লোকসকলে পালন কৰিছে পৰম উৎসাহেৰে কৰুণা, প্ৰেম, ভাতৃত্ববোধ আৰু মহান তেগৰ উৎসৱ ঈদ উজ জোহা। কৰোণা মহামাৰীৰ বাবে যথেষ্ট অনুষ্ঠুপীয়াকৈয়ে পালন কৰা হৈছে এইবাৰ ঈদ। ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে আনলক থ্ৰী ঘোষণা কৰি কেতবোৰ শিথিলতাও প্ৰদান কৰিছে যদিও ধৰ্মীয় সমাৱেশ আদিত এতিয়াও নিষেধাজ্ঞা জাৰি ৰাখিছে। আৰু এনে নিৰ্দেশাৱলীৰ ওপৰত ভিত্তি কৰিয়ে এইবাৰ মছজিদ অথবা ঈদগাহস্থলী আদিত পূৰ্বৰ দৰে কোনো সমূহীয়া নামাজৰ আয়োজন কৰা হোৱা নাই। তাৰ পৰিৱৰ্তে প্ৰায় সকলোৱে নিৰ্দেশ অনুযায়ী ঘৰতে ঈদৰ নামাজ আদায় কৰিছে আৰু মছজিদ, ঈদগাহ আদিত সৰ্বাধিক পাঁচজন ব্যক্তিয়ে চৰকাৰে জাৰি কৰা সম্পূৰ্ণ স্বাস্থ্যবিধি মানি চলিহে নামাজ পঢ়া পৰিলক্ষিত হয়। ৰাজ্যৰ ৰাজ্যপাল তথা মুখ্যমন্ত্ৰীয়েও ইতিমধ্যে সমূহ অসমবাসীকে জ্ঞাপন কৰিছে ঈদ উজ জোহাৰ শুভেচ্ছা, লগতে সামাজিক দূৰত্ব আৰু কৰোণা মহামাৰীক কেন্দ্ৰ কৰি চৰকাৰে জাৰি কৰা সকলো স্বাস্থ্যবিধি মানি চলিহে ঈদ পালন কৰিবলৈ আহ্বান জনায়। ঈদ উজ জোহাৰ এই পবিত্ৰখনত বিভিন্নজনে সময় অসমৰ জৰিয়তে অসমবাসীক জ্ঞাপন কৰে আন্তৰিক শুভেচ্ছা। কৰোণা ভাইৰাছৰ পৰিপ্ৰেক্ষিতত এইবাৰ পবিত্ৰ ঈদগাহ মৈদানত ঈদৰ নামাজ অনুষ্ঠিত নহ'ল, সেয়েহে আমি সকলো নিয়ম নীতি মানি নিজৰ নিজৰ ঘৰত ঈদৰ নামাজ পঢ়াৰ আমি আয়োজন কৰিছিলোঁ আৰু সেই মৰ্মে ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰি ঈদৰ নামাজ সম্পাদন কৰি সকলোলৈকে ঈদ মোবাৰক জ্ঞাপন কৰিছিলোঁ। কৰোণা মহামাৰীক কেন্দ্ৰ কৰি বিহু, ৰমজানৰ ঈদ আদিকে কেন্দ্ৰ কৰি বহু উৎসৱ পাৰ্বণ ইতিমধ্যে ম্লান পৰা পৰিলক্ষিত হয়। সেয়েহে সকলোৱে নেদেখাজনৰ ওচৰত শীঘ্ৰে এই মহামাৰীৰ নিৰ্মূল বিচাৰি প্ৰাৰ্থনা কৰিছে, আশা কৰিছে ভাল দিন সমাগত বুলি। লগতে আজি পবিত্ৰ ঈদ উজ জোহাৰ এই ক্ষণত আল্লাহৰ ওচৰতো এই দোৱাই মাগে সকলোৱে। আনহাতে আমাৰ দেশ তথা ৰাজ্যৰ বিভিন্ন জাতি জনগোষ্ঠী ধৰ্মাৱলম্বীসকলৰ মাজত বৰ্তি থকা সাতাম পুৰুষীয় একতা ভাতৃত্ববোধৰ এনাজৰীডালো অধিক শক্তিশালী হোৱাৰ কামনা কৰে সকলোৱে। এই ঈদৰ জৰিয়তে মই আমাৰ অসমত যোনটো শান্তি সম্প্ৰীতিৰ যোনো এনাজৰী, এই এনাজৰী মজবুত থাকক, অটুট থাকক আৰু আমি সকলো ধৰ্মাৱলম্বী লোকসকলে মিলা প্ৰীতি কৰি অসমত বসবাস কৰি আছো পূৰ্ব পৰম্পৰা হিচাপে আৰু এই আদৰ্শ গোটেই ভাৰতত যাব লাগে। আৰু আপোনালোকে দেখা পাইছে যে 2020 চনৰ যোনটো আতংক সৃষ্টি কৰিছে কৰোণা মহামাৰীয়ে, লগতে ভাৰতত যোনটো বানপানী এটা বিৰাট ডাঙৰ সমস্যা, আজি নহয় আমি সৰুকালৰ পৰা এইটো সমস্যা দেখা পাইছোঁ। মই আমাৰ মুছলিম সমাজক এটা অনুৰোধ কৰিম যে আমি যিহেতু কুৰবানী দিছোঁ, কুৰবানী দিয়াৰ পিছত যিসকল আমাৰ ধনী লোক আছে এই ধনী লোকসকলে যেন এটা ধনৰ টোপোলা এটা বাজেট ঠিক কৰি কেনে যিসকল যি পিছপৰা অঞ্চলবিলাক আছে য'ত লোকসকলে খাব পৰা নাই, অন্নৰ কাৰণে হাহাকাৰ হৈছে বা বানপীড়িত লোকসকলৰ যিখিনি ক্ষতি সাধন হৈছে তেওঁলোকে যেন এই কোরবানী ঈদৰ জৰিয়তে এটা সজাগতি দল বিভিন্ন অঞ্চলৰ পৰা জাগে তেওঁলোকক সহায় কৰাৰ বাবে মই আহ্বান জনাইছোঁ। সাম্প্ৰতিক সময়ৰ ধৰ্মীয় সংকীৰ্ণতা তথা উগ্ৰতাৰ বীজবোৰো যেন কলিতে মৰহি যায় তাৰ বাবেও কামনা কৰা হয় এই পবিত্ৰ ঈদৰ দিনটোতেই। নিউজ ডেস্ক, সময় অসম।